রিমা দাস বিশ্ব চলচ্চিত্র জগতৰ এক জোনাকী নাম ছয়গাঁৱৰ রিমা এতিয়া বিশ্ব চলচ্চিত্র প্রেমীৰ নয়নৰ মণি অস্কারমুখী ছবি ভিলেন্স রক স্টারৰ জৰিয়তে আলোড়নৰ সৃষ্টিকাৰী রিমাৰ নতুন ছবি বুলবুল ক্যান সিং মুক্তিৰ পূৰ্বে ভিলেন্স রক স্টারৰ দৰে দেশী বিদেশী চলচ্চিত্র প্রেমী সমালোচকৰ উচ্চ প্ৰশংসা বুলবুল ক্যান সিঙক আন্তঃৰাষ্ট্ৰীয় ভালেমান ছবি মহোৎসৱত সন্মানিত রিমা দাসৰ নতুন ছবিখনক লৈ চলচ্চিত্র প্রেমীৰ চৰ্চা এতিয়া তুংগত মেলবোর্ন ছবি মহোৎসৱত শাহরুখ খানৰ উচ্চ প্ৰশংসা রিমা দাসৰ বুলবুল ক্যান সিঙক লৈ দেশী বিদেশী সংবাদ মাধ্যমৰ শিৰোনামত বুলবুল ক্যান সিং ইতিমধ্যে রজত কমল বঁটাৰে সন্মানিত হৈছে নতুন চিন্তাৰ অন্বেষ ঘটাব পৰা ছবিখনে দেশ বিদেশত তোলপাৰ লগাই বুলবুল ক্যান সিং এতিয়া ঘৰমুৱা অহা 20 ছেপ্টেম্বৰত চিত্ৰগৃহত মুক্তি লাভ কৰিব বুলবুল ক্যান সিঙে দেশৰ মুখ্য চহৰসমূহতো একেদিনাই ভুমুকি মাৰিব ছবিখনে এতিয়া অপেক্ষাৰ সময় বিশ্বজয়ী বুলবুল ক্যান সিঙক ঘৰত আদৰিবলৈ দেৱজিত ভূঞাৰ ৰিপৰ্ট প্ৰাগ নিউজ